Holding on to what I know, to everything I've learned. What is real and fabricated? What is wrong? What is my problem? What can I get out of this world that I created? হেল্ল' এভৰিৱান, চাৰাউণ্ডিংছ উইথ জুৰিলে আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুৰক্ষিত আছে আৰু ছেফলি চলি আছে, আৰু আমিও ভালে আছোঁ। ছ' আজি যাব ওলাইছোঁ এটা কামত, তেনেকৈ ফুৰিব নহয়, কাম আছে। ছ' কাম মানে ভাবিছোঁ কি কি কৰোঁ, ক'ত যাওঁ আপোনালোকৰ লগত শ্বেয়াৰো কৰি দিওঁ মই। তেনেহ'লে ব'লক আমি গৈ থাকোঁ। মোৰ ছোৱালী আৰু হাজবেণ্ড নামি গ'লেই অলৰেডি, মোৰ দেৰি হৈ গৈছে। আৰু যোৱাৰ আগতে আপোনালোক মই বস্তু এটা দেখুৱাওঁ দেই, এক মিনিট ৰ'ব। এইয়া মোৰ নতুন লুক। মই কেইদিনমান আগতে মই এটা ব্লগ বনাইছিলোঁ, মই ব্লগত মই কৈছোঁ যে মই চকুৰ ডক্টৰৰ তাত গৈ আছোঁ, চকুৰ ডক্টৰৰ ওচৰত গৈ আছোঁ আৰু ডক্টৰে চশমা দিছে। ছ' এইটো বনালোঁ। ছ' কেনেকুৱা লাগিছে আপোনালোকে জনাব, মোক ফ্ৰেমটো শ্বুট কৰিছে নে নাই ক'ব দেই। ছ' ব'লক তেনেহ'লে আমি গৈ থাকোঁ। আৰু মই চশমাটো এনিটাইম নিপিন্ধো দেই, কিবা কেতিয়াবা কিবা পঢ়িব লগা হ'লে বা মোবাইল চোবাইল চাব লগা হ'লে মই তেতিয়া পিন্ধো। আৰু তেনেহ'লে ব'লক আমি গৈ থাকোঁ। ছ' ফ্ৰেণ্ডছ, আমি এতিয়া গৈ আছোঁ আৰু আমি ক'ত যাওঁ আপোনালোকে চাই থাকিব দেই, ভিডিঅ'টো স্কিপ নকৰিব। ছ' ফ্ৰেণ্ডছ, আমি ক'লৈ আহি পালোঁ আপোনালোকে গেছ কৰকচোন, চাওকচোন ইমান ধুনীয়া ভিউটো। এইখিনি কোনখিনি জেগা হয় কওকচোন আপোনালোকে। All I want to do is live it up with the homies, everybody really talking as if they know me, আমি আহি পালো দীপৰ বিল। একচুৱেলি আমাৰ দীপৰ বিলটো আমাৰ ডেষ্টিনেশ্যন নহয়, আমাৰ বেলেগ জেগাত যাব লগা আছে, কিন্তু ইমান ধুনীয়া হৈ আছে পৰিৱেশটো, আমি নৰখাকৈ আমি থাকিব নোৱাৰিলোঁ। ছ' নামি পেলাই এনেই অকণমান টাইম তাতে স্পেণ্ড কৰি পেলাই আমি ওলাই আহিছোঁ তাৰ পৰা। ব'টিং কৰিবা? এইবোৰ কেনেকৈ ব'টিং কৰিবা? এইবোৰ চোৱা, ইয়াতে গোটেই এনেকৈ পানী, এইটো এইবোৰত ব'টিং কৰিব নোৱাৰিবাতো। বোলা অকণমান তলফালে নামি যাবা। হিটুত বোট যে রেড কালার চেয়ারস আছে, রেড কালার চেয়ার আছে, এটু নোয়াইবা নাকি? আব্বা বল, বট আব্বা উইল ড্রাইভ ইট। চাওকচোন ইমান ধুনীয়া পৰিৱেশ, ইমান ভাল লাগিছে। কিন্তু আমি বেছি দেৰি নৰখিলোঁ, কাৰণ ইয়াতে বেছি দেৰি ৰখিলে আকৌ আমাৰ ইফালে যাওঁতে যাওঁতে দেৰি হৈ যাব। ছ' এনেই আৰু 10-15 মিনিটমান দুই কপিমান ফটো উঠিলোঁ। ফটো উঠি পেলাই ইয়াৰ পৰা আমি গুচি আহিলোঁ। আৰু লাষ্ট টাইম যেতিয়া আহিছোঁ পুৰা মেটেকাৰে ভৰ্তি হৈ আছিলে, আজি ধুনীয়া হৈ আছে। আমি অলপ দেৰি তাতে সময় কটাই পেলাই আমি এতিয়া যাব ওলাইছোঁ। ছ' ফ্ৰেণ্ডছ, আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন। এই জেগাডোখৰ এয়াৰপৰ্টৰ ওচৰত আছে আৰু ইয়াতে মোৰ প্ৰজেক্ট এটা আৰম্ভ হ'ব। আৰু ইয়াতে কি প্ৰজেক্ট আৰম্ভ হ'ব মই পিছত আপোনাক বেলেগ ভিডিঅ' এটা মই কৈ কৈ যাম। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই যাব। আৰু ইয়ালৈ আহিলে তাৰে ওচৰ পাজৰৰ ল'ৰা ছোৱালীবোৰ আহি যায় আৰু ইয়াৰ ইয়াতে এইবোৰ ফ্ৰেণ্ডছ হয়, ইহঁতে খেলি থাকে ইয়াতে। Unknown brain Marvin Devine and we back. Can't nobody tell me nothing, made it through the rain and rain. I turn nothing into something, no more dealing with their assumptions, cause I do what I gotta do and I know can't nobody do it like me, all they do is judge me for who I might be, maybe if they took some time. আৰু তাৰে ওচৰত তেনেকৈ মানুহ এঘৰ আছে, মানে তেওঁলোকে আমাৰ এইটো চোৱা চিতা কৰে, কেয়াৰটেকাৰ, আৰু তেওঁলোকে আমাক ভাতটো খোৱালে ইয়াতে। আমি ভাতটো খাই পেলাই আহিছোঁ আকৌ ইয়ালৈ। গোট দ্য গোট ইজ মিচিং ইউ, চি তোমাক মাতি আছে, যোৱা। It's a kid.
বেবি কো বেবি গটক কি বুলি কয় কিড কিড ইয়া ইটস সো কিউট হি ইজ ইটিং আ পেপার হি ইজ ইটিং আ পেপার হি ইজ ইটিং দা চকলেট ও হি ইজ সো দিয়া খাই দিয়া নি খাই ল কিটু তোমার পেটর বিক কমিছে অলপ কমিছে কি খাই দিলে ইস ইটে দে দেদা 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 ধরে দিয়া হ্যাঁ এইয়া ও লই যা হাত ধরে কি লই যাবা লই যাবা টাকা কি লই যাবা লই যা কোটা কি বা লই গয় মাকলা ধর কইব ন কইব ন মুড়ি যাব দি নানি আজি मरम कर देखा ना आगते हाँ पलि মরম কর মরম কর কোনে দিছিল 14 তারিখ লে আছে ও সবা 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 পড়িবা বলা গাড়ি লাইছে বলা আমি যাও সো ফ্রেন্ডস এটা আমি যাব লাইছো ঘরলে তাইটো ইকুয়ে না খালে আমি আমি তারে জুনটো মানে আমার জুনটো মানে প্রজেক্ট হবো আর তাতে তাতে মানে কেয়ারটেকার এজন আছে আর তেওলোকে ভাত খালে কিন্তু তাই ইকুয়ে না খালে তাতে অলপন মানে ভাত না খালে আর কারণ তা পেটটো ইমান ঠিক না হয় এইটো আমি আছো হৰাইঘাট ব্ৰিজখনৰ ওচৰত ইয়াতে আমি ৰখি আছো কি কৰি আছা তুমি কেনেকে বহিছা গাড়ীত মই জুতাযোৰ খুলিছো মই জুতাযোৰ খুলি একেবাৰে আৰামসে বহি গৈছা অ সো আমি গাড়ীত খেলি আছো ইয়া গেম খেলি আছে হিটু গেম খেলি আছো হিটু গেম পটো কই ডাউনলোড কই দিবা তুমি ডাউনলোড কৰিব দিলা আ সো আমি ৰখিছো হাজবেন্ড গৈছে হাজবেন্ড কিবা ফ্রুটস আনিব গৈছে আ ইয়ামি ইয়ামি টেস্টি ফ্রুটস ইয়া ফ্রুটস আনিব গৈছে এটা আৰু আমি চাও কি কৰো ঘৰতে যাও নেকি আৰু কালি কালি তো সানডে কালি বা আহিব ন বা ইয়েস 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 কালি বা আহিব घर ले गुसी आज भिडिओ समाप्त करिछो मोर भिडिओ आपोनालोकर भाल लागिछे तेनहले प्लीज लाइक कमेंट शेयर और सब्सक्राइब कर दिब और काखत थका बेल आइकन टू प्रेस कर दिब अति सोनकाले लग पाम एटा नतुन भिडिओ लै टिल देन आपोनालोक सकलो भाले थाकिब बाय बाय टेक केयर